কালকেতু, যুবরাজ। আজি অতি আনন্দৰ দিন। হয় যুবরাজ, আজি অতি আনন্দৰ দিন। স্নেহৰ ভগিনী মোৰ দৈৱকীৰ শুভ পৰিণয় শেষ হৈছে অতি মাংগলিকভাৱে। আজি অতি সুখীময়। বসুদেৱৰ হাতত ভনীতিক সমৰ্পণ কৰি মই আজি অতিকে সন্তোষিত কালকেতু। হয় যুবরাজ, দৈৱকীৰ বাবে বসুদেৱ উপযুক্ত বৰ, সেইবাবে মই অতি লভিছো আনন্দ। কিন্তু কালকেতু, যুবরাজ, একটি কথাই মোক বাৰে বাৰে বিচলিত কৰিছে অন্তৰ। যুবরাজ, আজিহে বুজিছো মই কন্যাদান যেন কিমান কঠিন। পিতৃ মাতৃয়ে বাৰু নিজ কন্যা সন্তানক এজন এজন অচিনাকি লোকৰ হাতত কোন হতে সমৰ্পণ কৰিব পাৰে কালকেতু? যুবরাজ, এই হৈছে জগতৰ চিৰন্তন নীতি। পুত্ৰ হলে পৰ কন্যাই গৃহ শোভা কৰে, কন্যা হলে গতি কৰে পৰগৃহলৈ। কিন্তু কালকেতু, যুবরাজ, বুজনি নামানে মনে দৈৱকী যে ভনীতি মোৰ অতি আদৰৰ। পঠিয়াই তাইক মই দূৰ দূৰলৈ কিবা দৰে থাকিম কালকেতু এই মথুৰাৰ নগ্নকাৰে ঘৰ। যুবরাজ, গুণী জ্ঞানী বিবেকী আপুনি নিজেই যদি হয় শোকাতুৰ, কোনে বাৰু দৈৱকীক কৰিব সান্তনা? সঁচা সঁচা কালকেতু, বুজিও নুবুজে আজি মোৰ অবুজ পৰাণে। দৈৱকী যে প্ৰাণ মোৰ নয়নৰ মণি। দৈৱকী যে মোৰ অতুল সম্পত্তি। সেই দৈৱকীক বিদায় দি হস্ত জ্ঞানে কেনেকৈ থাকিম কালকেতু ধৰা জীয়াই? যুবরাজ, দুৰ্বল নহব আপুনি। পাহৰি নাযাব সেই অতীতৰ কথা। সেয়া শুনা কালকেতু, শুভক্ষণ চাপিছে ওচৰ। শেষ হ'ল দৈৱকীৰ বিবাহ কাৰ্য। যোৱা কালকেতু, বৰযাত্ৰী প্ৰত্যাৱৰ্তনৰ বাবে ৰথৰথী হৈ হস্ত্ৰী সকলোটি প্ৰস্তুত কৰাগৈ তুমি সিংহদ্বাৰত। ভাল যুবরাজ। যোৱা কালকেতু। যুবরাজ, বহুদেৱ, আহা বহুদেৱ। দাদা, দৈৱকী, দাদা, দৈৱকী,
নাকান্দিবি তৈব কি আজি তোর জীবনের অতি আনন্দর দিন তোর এই জীবনের শুভ মুহূর্ত তই নতুকি বিশ্বকুল ভাই নিধি বিহার বেচার তই এই কংখর হিয়াত দাদা ক্ষমা কৰা ভনী তোমাৰ অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ এই তৈব কি কিয় তই মোক অপরাধী করিব খুঁজিছ শৈশৱৰে পৰা তই চিহকপত স্নেহৰ বন্ধনেৰে বান্ধি ৰাখিছ সেই অভগা দাদাৰক তাকে মই কোনোকালে পাহৰি নাযাওঁ তৈব কি কৰ্তব্যৰ তাৰণাত পৰি কেতিয়াবা যদি কৰিছিলো তোক মই ৰোহ ব্যৱহাৰ আজিৰ এই বিদায়ৰ পবিত্ৰ ক্ষণত তই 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 সকলোবোৰ পাহৰি পেলাবি ময়ো দাদা চিৰঋণী তোমাৰ কাষত নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ হ'ব আই নাকান্দিবি শুভ লগ্ন তোৰ যাই পাৰ হৈ আহ তৈব কি বহুদেৱ যুবরাজ আজিৰ এই শুভ দিনৰ শুভ ক্ষণত মোৰ এই হাজলি বনিতি তোমাৰ হাতত মই কৰিলো অৰ্পণ সৰলা অজলা তাই অবুজ বালিকা হ'ব পাৰে পদে পদে তাই হততো হত অপরাধ ক্ষমাই ভূষণ জানি অর্ধাঙ্গিনী ভাবি তাইরে হত দুঃখ হত অপরাধ তুমি মার্জনা করিবা কিন্তু মনত রাখিবা বহুদে তোমার অপত্য স্নেহর পরা মোরেই হাজলি ভনিতি যেন কোনোদিন নহয় বঞ্চিত যুবরাজ আদেশৰ মই নকৰো লংঘন আদেশ নহয় বহুদেৱ ই মোৰ অনুৰোধ তোমাৰ প্ৰতি তৈব কি দাদা হন ভনিতি পতি ব্রহ্মা পতি বিষ্ণু পতি ত্রিনয়ন পতি এই তিৰুতাৰ জীৱনৰ ধন দেৱতাৰ দৰে জ্ঞান তই কৰিবি সদায় পালিবি আদেশ সদা স্নেহ প্রীতি শ্ৰদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ তোমাৰ আদেশ মই পালিম সততে অতি ভাগ্যৱতী মই তোমাৰ দৰে শ্ৰেষ্ঠ ভাতৃ এই জগতত পাই কেইজনে দাদা দিয়া আশীৰ্বাদ বিদায়ৰ বেলা তজু পদে যেন সাৰোগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত আর কিবাত কিনো দিম এই অবগা দাদারে দূৰলৈ পঠিয়াই তোক কিবা দৰে থাকিম মই এই শূন্য গৃহত আজি অন্তৰ ভাগিছে মোৰ নামাৰে বুজনি হেকো নোৱাৰো সহিব মই তথাপিতো মই হিয়া উজাৰি দিছো আশীৰ্বাদ দুয়োৰে যুগ্ম জীৱনত হৰ গৌৰীৰ আওক বসতি বোলা বহুতে বল তৈব কি আজি মই নিজেই ধৰি ৰথৰ বাটচৰি তোমালোক দুয়োকে লৈ যাম যদুপুৰীলৈ পুৰণাৰীগণ মাংগলিক উৰুলি ধ্বনিৰে বহুদেৱ দৈৱকীক জনোৱা বিদায় সম্ভাষণ আজি
গোনা আমাকে রেখো পতি গৃহর সকলোৰে আদৰে সকলোৰে চেৰেখৰে লখিমী দৈৱকী আমাকে পতি গৃহৰ ও কোন কোনে কোনে অত্র হইছ আকাশ মার্গত সাবধান সাবধান কংস মুখ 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 মুখেই উদ্দেশ্য করে অত্র হইছ অন্য গগনাথ কোন হন হন হেরো মূর্খ কংস যি দৈব্যকীৰ বিয়া পাতি মহা সমাৰোহে তই আপোন পাহৰা হৈ বিদায় দিবলৈ আহিছ সেই দৈব্যকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অবলীলা ক্ৰমে দৈবকীর গর্ভজাত অষ্টম সন্তানে সংহার করিব মুখ অবলীলা ক্রমে মৰণৰ দিন তোৰ দুৰন্ত সুৰ চমু চাপি আহে দিনে দিনে তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা মিছা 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 সঁচা অতি সঁচা মনত পেলা কংস তই ধূজ্যোতিৰ অভিশাপ মনত পেলা কংস তই ধূজ্যোতিৰ অভিশাপ মনত পেলা কংস তই ধূজ্যোতিৰ অভিশাপ সঁচা অতি সঁচা মনত পৰিছে মোৰ সেই ধৈৰ্যতিৰ অভিশাপ অনন্ততে আপোন পাহৰা হৈ পাহৰিছো আপোনাৰ বহুত ভৱিষ্য সাৱধান সাৱধান কৰি দিছে মোক আকাশবাণীয়ে হৰাই দিছে মোৰ কৰ্তব্য নিজৰ কালকেতু কালকেতু আছো আছো পালিব আদে ঘৰুৱা ঘৰুৱা পৃথিৱী বেগেৰে তপ তীক্ষ্ণ তৰোৱাল আনন্দ তোৰ মাত্ৰ প্ৰতা পলাও কিলৰি মৃত্যু মোৰ কোনো নাই শত্ৰু শত্ৰু সকলো বধ কৰা কালকেতু যাকে ইচ্ছতে পোৱা বৰিয়া ততাল হাতী তুৰন্ত নাই চুৰে চুৰে মেলি দিয়া মথুৰাৰ প্ৰথা সাগৰত আনন্দৰ এই আনন্দৰ উৎসৱ হওক আজি ধ্বংসৰ ধুমুহা মহাকাল কালকেতুৱে কৰিছে অংগীকাৰ বলয়ৰ খণ্ড
ঘণ্টা বাজি পড়বে সিংহনাদ করে ধুমুহা বজ্রপাতে অপাব মথুরা মৃত দেহর ভরত তুল পাল হব স্বর্গ মৃত্য পাতাল আনন্দ উচ্ছল শান্তি পূর্ণ মথুরা অগ্নি বৃষ্টি শিলা বর্ষণ রক্ত প্লাবন রক্ত প্লাবন রক্ত প্লাবন যুবরাজ, বহুদেব নতুন মিতি আরো স্নেহর ভগ্নি মোর দৈবকী ভবিষ্যৎ ভাগ্যলিপি মোর কান পদি দুজনে শুনিলি নহয় যে মিলন বন্ধনের বান্ধি দিল আজি তব দুই দিকে সেই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ ইয়াভৰা আনন্দ চিময় কৰিল প্ৰদান তাৰি আজি সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ মৰণ কি কৰিবা বহুদেৱ অমৃতত কৰাল উঠিল বেশ বেশ কথা কেই হব নহব অন্যথা কিন্তু কিন্তু কংসৰ মৰণ জানো ইমান সহজ এই কংসৰ মৰণ জানো ইমান সহজ স্নেহ মমতা মোৰ আছিল যতমানে বিষজিল সকলোটি মই এই মুহূৰ্ততে সমন্ধৰ নাকপাক মই দিলো দলিয়াই কাটে দেৱকীৰ কৰি শিৰছে মুক্ত হব খোজা মোৰ মৃত্যুৰ দুৱাৰ থমভাৱে যুদ্ধ কৰি মই চিৰকাললৈ ঐ পিশাচী শান্ত হোৱা যুৱৰাজ। মানৱ দৈব্যহীন দৈব্যৰ দম্ফালিৰে অতিক্ৰম কৰাটো বাতুলতা মাথো, তাৰ উপৰি ভক্তি হত্যা মহাপাপ। কথা নিদিবা বহুদেৱ আঁতৰি যোৱা মোৰ সন্মুখৰ পৰা হয় যদি ভগিনী হত্যা হওক মহাপাপ। কোৱা দাদা, কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি। কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছা দাদা? কিয় কলংক সানিছা দাদা? কিয়? আই পিশাচী, নাই তোৰ কোনো অপৰাধ, অপরাধী নহয় কোনো এই মথুরার প্রজা, যত মানে অপরাধ এই অবোধ কংসৰ। নে কি কোৱা বহুদেৱ? কোনে জানে কোনে কৰে কিবা অপৰাধ? ক'বলৈ কিবা আছে মোৰ, ক'লেও জানো শুনিবা সঁচাই? ৰজা তুমি সৰ্বশক্তিমান, সকলো কৰিব পাৰা নিজ ইচ্ছামতে। সঁচা হওক মিছা হওক, ন্যায় বা অন্যায় সবৰে বিধান হ'ব ইচ্ছাতে তোমাৰ। আৰু সেই গৰ্বতে গৰ্বিত হৈ তোমাৰ শিৰে হিমাত্ৰী ৰংঘিছে। বহুদেৱ হত্যা কৰি ভগিনী নিজৰ মৰমকো দিব খুজিছা। পৰিহাস নালাগে কৰিব, বিলম্বই মিলাই বিহিৰি। তোমাৰ কথাই সঁচা বহুদেৱ। ৰজা মই সৰ্বশক্তিমান, যেনে ইচ্ছা মোৰ তেনেই বিধান। এইভাবে দৈবকীক মই কৰিম সংহাৰ, তাৰ পাছত চাম ভালদৰে দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কংসৰ
কথাই মরণ আজ হ বিকাশিত মৃত্যুর নিমিত্তে আজু আছো দাদা মই প্রত্যেক মুহূর্ততে কিন্তু দাদা ধরুপ জানিবা বীর তুমি মহাশক্তিমান কিন্তু তথাপিতো আজি দেখা পাই সন্মুখত সৌ আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা যিবা দৰে তুমি কঁপিছা ভয়ত তোমার ভগিনী দয়কে মৃত্যুর নামত বিচলিত নয় তেনুয়া হয় যদি মৃত্যু মোৰ স্বামীৰ আগত দেৱী তুমি হেন মহাবীর জ্যেষ্ঠৰ হাতত দেবতার দান বুলি তাক মই হাঁহি মুখে কৰিম গ্ৰহণ হাঁহি মুখে কৰিম গ্ৰহণ সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভন নাৰী হত্যা ভগ্নী হত্যাৰে কলংকৰ কালিমাখানি ক্ষত্ৰিয় অসি শ্ৰী যুৱৰাজ বিনা প্ৰয়োজনে তুমি ৰঞ্চিত কৰিবা বসুদেৱ এনে কাম কৰা দৃশ্যটো যুগে যুগে জগতৰ বীৰৰ সমাজে শত মুখে তোমাকেই কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰ এই ভয়তে হাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ কংসই বীৰ বুলি জগতৰ দিব পৰিচয় বঢ়িয়া বঢ়িয়া যুক্তি তোমাৰ হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ তাৰো আছে সহজ উপায় উপায় কি উপায় বসুদেৱ হয় যুৱৰাজ দৈৱকীও জীয়াই থাকিব স্বামী তোমাৰ ৰাজ্য একো অনিষ্ট নহ'ব কৰজোৰে কৰিছোঁ মিনতি দিয়া দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষাদান অসম্ভৱ অসম্ভৱ বসুদেৱ দৈৱকীৰ প্ৰাণদান কদাপিতো নহয় সম্ভৱ তাৰ পৰিৱৰ্তে যুৱৰাজ দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততেই ভূমিষ্ঠ হ'ব তাৰ পাছতেই এজন এজন কৰি তুলি দিম তোমাৰ হাতত স্বামী হত্যা কৰি সিহঁতক হবা তুমি সাৱধান নিজ ইচ্ছামতে অসম্ভৱ স্বামী অসম্ভৱ স্বামী অসম্ভৱ নজনাবা তেনুৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন অতিথি সৰসৰ দেৱ শিশু সৰল নিষ্পাপ সিহঁতৰ প্ৰাণ বিনিময়ে জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন স্বামী জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন স্বামী জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন নাই নাই কোনো এনে মাতৃ ধৰাৰ পক্ষত যি বিকৰ্চিব পাৰে নিজ গৰ্ভজাত সন্তানৰ স্নেহ নাই স্বামী নজনাবা স্বামী নজনাবা
জীৱনে বাটেলোৱা প্ৰাৰ্থনা ভাগ্যলিপি মানতো পেয়সী কোনে জানে কোনে ৰাখে কোনে মাৰে কাক ভাগ্যত ভৰসা ৰাখি নিজ বাক্য মই কৰিম পালন ভালদৰে ভাবি চোৱা বহুদেৱ পাৰিবানে সঁচাকৈ তুমি প্ৰতিজ্ঞা পালিব পাৰিবানে বিষজীৱ সন্তানৰ অপত্য স্নেহ যদি পাৰা নাই মোৰ তাত অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো মই দৈৱকীৰ প্ৰাণ ভিক্ষা দান শক্তিধৰ নৰপতি তুমি প্ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে তুমি আপুনি চাই কাহি নিব পৰা প্ৰতি মুহূৰ্ততে জীৱ থাকে সকলো আমাৰ তথাপিতো কওঁ শুনা মই সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ দক্ষিণ হস্তে অৰ্ধাংগিনীক স্পৰ্শ কৰি মই কৰিছো ভীষণ প্ৰতিজ্ঞা মিছা কথা মই নকওঁ কদাপি প্ৰমাণিত মই প্ৰতিজ্ঞা পালিম হেয়া তুমি কি কৰিলা স্বামী কিয় কিয় স্বামী কিয় কৰিলা স্বামী কিয় কৰিলা এনে বিঘন প্ৰতিজ্ঞা কিয় স্বামী কিয় দেৱী প্ৰতিশ্ৰুত আজি মই নিজ প্ৰতিজ্ঞাত বেশ বহুদেৱ এতিয়াৰ পৰা তেন্তে কৈ দুইজনে চাবলৈ স্থিৰ নেত্ৰে ছিন্নশীৰ নিজ সন্তানৰ দুয়োজনে নিজকে প্ৰস্তুত কৰাকৈ ধন্য ধন্য কালকেতু ধন্য কালকেতু ধন্য কালকেতু বুঝক জগতে এই কংসৰ বীৰত্ব এই কংসৰ শক্তি এই কংসৰ পৰাক্ৰম কিমান বিহাসী কান্দে আজি দৈৱকীয়া কংসৰ অত্যাচাৰে কিনো মই অভাগিনী জয়িৰো সংসাৰে কান্দে আজি দৈৱকীয়া হায় ভগৱান তুমি কোন
দেৱী ভগৱান আমাৰ নিচেই ওচৰত